এভরিওয়ান, গুড মর্নিং। আজি পুয়া পুয়ে ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। এতিয়া মই কাপোৰ কানি ধুই গা ধুই আজৰি হৈছোঁ আৰু এতিয়া ছোৱালীক স্কুললৈ উলিয়াই লওঁগৈ। বলক তেতিয়াহ'লে। আৰু এয়া সুচিত্ৰাক মাহীয়েকে জলপান খুৱাই আছে। ৰাতিপুৱা খোৱাবলৈ ইমান দিগদাৰ নহয়, মানে কি যে কৰিব লাগে, হাতত মোবাইল লৈ এইফালে কাৰ্টুন চাই চাই খাইছে, উপায় নাই আৰু। ৰাতিপুৱা কিবা এটা খুৱাই নিনিলে স্কুল যাওঁতেতো দিগদাৰ হয়, স্কুলত ভোক লাগিব, পঢ়াত মন নবহিব, সেইকাৰণে কিবা এটা খুৱাই লৈ যাওঁ। এতিয়া সুচিত্ৰাক এয়া গা চা ধুৱাই ৰেডি কৰি দিলোঁ, মাহীয়েকে জলপান খুৱাই আছে। কোনো এইফালে চাই দিয়া, চাই দিয়া, একদম ব্যস্ত, এফালে নাচায়ে দেখিছেনে। এতিয়া ময়ো ওলাই লওঁ, তাইক ইউনিফৰ্ম চিউনিফৰ্ম পিন্ধাবলৈ আছে। ঠিক আছে, স্কুললৈ ওলালোঁ আৰু স্কুলৰ আৰু বাকীখিনি দেখুৱাই থাকিম। ব'লক তেতিয়াহ'লে, ভিডিঅ'টো স্কিপ নকৰিব, সকলোকে চাই থ'ব, আহক তেতিয়াহ'লে। মোৰ যিহেতু স্কুটি নাই, এতিয়া মই টমটমতে যাব লাগিব স্কুললৈ। আমি সদায় টমটমতে অহা যোৱা কৰোঁ আৰু আমাৰ টমটমখন আহি ৰখি আছেহি, সেইকাৰণে স্পীড খোজকাঢ়ি আহি আছোঁ, পালোহি আৰু। ৰখি আছে, আমি এইডোখৰতে উঠিম এতিয়া আৰু বাকীখিনি স্কুলত গৈ দেখুৱাই আছোঁ। এতিয়া আমি টমটমত আহি আছোঁ আৰু স্কুল পাওঁগৈ, বেছি সময় নালাগে, আৰু স্কুলত পাই খুচিতাৰ স্কুলখন দেখাম। আমি খুচিতাৰ স্কুল পালোহি, গোটেই স্কুলখন মই নেদেখাওঁ। যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব। এতিয়া আমি খুচিতাৰ ক্লাছৰুমৰ ভিতৰলৈ যাওঁ আৰু খুচিতানো ক'ত ক্লাছ হয় গোটেইখিনি দেখ। এতিয়া হৈছে খুচিতাৰ ক্লাছৰুম, বহুত হুলস্থুল হৈ আছে, ল'ৰাবিলাক আহিছে এজন এজনকৈ আৰু কমেণ্টত জনাব যে তেতিয়া মই নিশ্চয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এতিয়া আমি গাৰ্জেনবিলাক বাহিৰলৈ যাওঁগৈ, যিহেতু গাৰ্জেন ভিতৰত থকা এলাও নাই আৰু এতিয়া সিহঁতৰ প্ৰাৰ্থনা, যিহেতু সিহঁতে নাৰ্চাৰী, এতিয়া ভিতৰতে প্ৰাৰ্থনা কৰিব, বাহিৰত অনা নহয়, বাহিৰতো প্ৰাৰ্থনা কৰিবৰ কাৰণে সাজু হৈছে। এতিয়া আমি বাহিৰত যাওঁ, গতিকে বাকীখিনি বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ। বাহিৰত এয়া মানে ডাঙৰ ল'ৰা ছোৱালীখিনি বাহিৰতে প্ৰাৰ্থনা কৰিবলৈ যোগাই সাজু হৈ আছে, বাহিৰতো এয়া প্ৰাৰ্থনা কৰিবৰ কাৰণে সাজু হৈছে বাকী ডাঙৰ ক্লাছৰ ল'ৰা ছোৱালীখিনি। সিহঁতে যিহেতু নাৰ্চাৰী, সেইকাৰণে ভিতৰতে প্ৰাৰ্থনা কৰা হ'ব। এনেকৈ এয়া চাওক, সকলোৰে মাকবিলাক মানে বাহিৰতে ৰখি আছে, গাৰ্জেনবিলাক। আমাৰ মাকবিলাকৰ সঁচাকৈ মানে বহুত কষ্ট হয় নহয়নে? ময়ো মোৰ লগৰখিনি ওচৰলৈ গৈ থাকোঁ আৰু এতিয়া বহিমগৈ, যিহেতু ঘৰত গৈ আকৌ আনিবলৈ দিগদাৰ হয়। ৰখি পেলাই ছুটি দিয়াৰ লগে লগে মই লগতে লৈ যাওঁ আৰু দুবাৰ আহিবলৈ দিগদাৰ হয়, যিহেতু সিহঁতৰ নাৰ্চাৰী এঘাৰটা বজাতে ছুটি দিয়ে, দুঘণ্টা সময় ঘৰলৈ অহা যোৱা কৰা হ'ব। আৰু এয়া চাওক, সকলোৰে মাকবিলাক, গাৰ্জেনবিলাক এনেকৈ ৰখি আছে। আপোনালোকে আপোনালোকৰ কাৰ কাৰ এনেকুৱা হয় বাৰু জনাবচোন কমেণ্টত, আৰু কেনেকুৱা লাগে সেই এক্সপিৰিয়েঞ্চখিনিও ক'ব। চাবা দেই কল্পনা ডান্স ব্লগ, চবে চাবা, চবে ওলাবা ন। এনেকৈ আমি সকলোৱে একেলগে বহি থাকোঁ আৰু একেলগে চাহ খাওঁ, খুব ভাল লাগে এই সময়খিনি থাকি পেলাই। এনেকৈ সকলোৰে মাকবিলাক ৰখি থাকে ল'ৰা ছোৱালীৰ কাৰণে। এইফালে তামোল কাটি আছে, একদম আমাৰ যোগান দিয়া মানে চব আছে, তামোল চাহ মিঠাইৰ পৰা ধৰি গোটেইখিনি আৰু
আমার ইয়াতে চলি থাকে আর এই দুজন এতিয়া স্কুল ছুটি হ'ল আৰু যিখন টমটমত আছোঁ আমি সেই একেখন টমটমতে ঘৰলৈ যাওঁগৈ। আজিলৈ ইমানতে বাই বাই, নেক্সট ব্লগত আকৌ লগ পাম।